Hello and welcome to Roy Academy. So, আজি 21 December, আজিৰ যিখিনি কাৰেণ্ট এফেয়াৰ্ছ আছে আহক আমি সোনকালে কভাৰ কৰোঁ। So, প্ৰথম যেটো কোৱেশ্চন আছে, হোৱাট ইজ দ্য ৰেংক অফ ইণ্ডিয়া ইন গ্লোবেল এভিয়েশ্যন সেফটি ৰেংকিং পাব্লিছড বাই ইণ্টাৰনেশ্যনেল চিভিল এভিয়েশ্যন অৰ্গেনাইজেশ্যন। So, ৰিচেণ্টলি যেটো গ্লোবেল এভিয়েশ্যন সেফটি মানে যিমানবোৰ ফ্লাইট আছে এয়াৰ সাৰ্ভিস আছে তাৰ যিখিনি সেফটিৰ যেটো ৰেংক আছে সেইটো ইণ্ডিয়াৰ ৰেংক কিমান হৈছে আৰু এটো কোনে পাব্লিছ কৰিছে ইণ্টাৰনেশ্যনেল চিভিল এভিয়েশ্যন অৰ্গেনাইজেশ্যন। ইণ্ডিয়াৰ যেটো ৰেংক হ'ব সেইটো হ'ব 48। ওকে, সো যদি ইণ্ডিয়া 48 তেতিয়াহ'লে ৰেংক 1 কোনে গৈছে এটো বহুত ইম্পৰ্টেণ্ট হয়। ৰেংক 1 হৈছে আপোনাৰ ছিংগাপুৰ। ওকে, ৰেংক 1 কোন ছিংগাপুৰ আৰু ৰেংক 2 আছে আপোনাৰ UAE, ৰেংক 3 আছে আপোনাৰ সাউথ কোৰিয়া। ওকে, ৰেংক 3 সাউথ কোৰিয়া। ইণ্ডিয়াৰ লেহ এয়াৰপোৰ্ট যেটো আছে ইণ্ডিয়াৰ লেহ এয়াৰপোৰ্ট সেইটো ইণ্ডিয়াৰ ফাৰ্ষ্ট কাৰ্বন নিউট্ৰেল এয়াৰপোৰ্ট হয়। ফাৰ্ষ্ট কি কাৰ্বন নিউট্ৰেল এয়াৰপোৰ্ট। ওকে, সো আপোনালোকে এই কুৱেশ্যনৰ লগতে এইটো এনেকৈ মই যিখিনি দি যাম এইখিনিও লিখি ৰাখিব। আপোনালোকৰ প্ৰতিটো এক্সামৰ বাবে বহুতো ইম্পৰ্টেণ্ট হ'ব আৰু গোটেইখিনি আপোনালোকে পাৰিলে ৰুট বনাই ৰাখিব। আৰু ভিডিঅ' আপোনালোকে যদি মোৰ এতিয়ালৈকে চোৱা নাই বাকীখিনি গোটেইখিনি মিছ নকৰিব। মই ডে ৱাইজ মানে ডেইলি আপোনালোকৰ প্ৰতিদিনাই 10-15টা কাৰেণ্ট এফেয়াৰ যিমান পাৰিছোঁ মই দিব চেষ্টা কৰি আছোঁ। চ' উইদাউট এনি দিলে তাৰপিছৰ কুৱেশ্যনটো চাওঁ আমি। ৰিচেণ্টলি ফাৰ্ষ্ট চিলহেট শিলচৰ ফেষ্টিভেল টুক প্লেচ ইন বৰাক ভেলী। অ'কে, ইজ বিটুইন ইণ্ডিয়া এণ্ড হুইচ কাণ্ট্ৰি? বৰাক ভেলীত শিলচৰ চিলহেট ফেষ্টিভেল হৈ গৈছে। এইটো কোন দুটা কাণ্ট্ৰিৰ মাজত হৈছে? এটাতো ইণ্ডিয়া আমি জানো, আনটো কোনটো? আনটো হৈছে আমাৰ যিটো শুদ্ধ উত্তৰটো হ'ব সেইটো হ'ব বাংলাদেশ। অ'কে, চ' এইটো কোনে কৰিছে? এই যিটো মানে মেলাটো হৈছে এইটো ইণ্ডিয়া ফাউণ্ডেশ্যনে অৰ্গেনাইজ কৰিছে। ইণ্ডিয়া ফাউণ্ডেশ্যন অৰ্গেনাইজ কৰিছে আণ্ডাৰ মিনিষ্ট্ৰি অফ কালচাৰ। অ'কে, আণ্ডাৰ মিনিষ্ট্ৰি অফ শিলচৰত ৰিচেণ্টলি মিনিষ্ট্ৰি অফ আয়ুষ যিটো আছে মিনিষ্ট্ৰি অফ আয়ুষে ফাৰ্ষ্ট ইউনানী চেণ্টাৰ ফৰ নৰ্থ ইষ্ট ইউনানী চেণ্টাৰ ফৰ নৰ্থ ইষ্ট যিটো ফাৰ্ষ্ট হয় সেইটো এই শিলচৰত হৈছে। চ' এই কথাটো আপোনালোকে মনত ৰাখিব। আপোনালোকৰ APSC বা তেনেকুৱা অসমৰ এক্সামত হয়তো আহি যাব পাৰে। নেক্সট কুৱেশ্যনটো হুইচ অফ দ্য ফলোয়িং অৰ্গেনাইজেশ্যন হেজ লঞ্চ দ্য ফাৰ্ষ্ট ৰিটেইল ই-ৰূপী পাইলট প্ৰজেক্ট? অ'কে, মানে তলত কোনটো অৰ্গেনাইজেশ্যনে ই-ৰূপী আমাৰ যিটো CBDC চেণ্ট্ৰেল বেংক ডিজিটেল কাৰেঞ্চি যিটো প্ৰগ্ৰাম চেণ্ট্ৰেল বেংক ডিজিটেল কাৰেঞ্চি CBDC প্ৰগ্ৰামৰ আণ্ডাৰত ই-ৰূপী পাইলট প্ৰজেক্ট আৰম্ভ কৰিছে? চ' ইয়াৰ শুদ্ধ উত্তৰটো অভিয়াছলি আমাৰ কি হৈ যাব? RBI। অ'কে, এইটো কি হৈ যাব? RBI। এতিয়া RBIটো ফেজ মেনাৰত আৰম্ভ কৰিছে। এইটো আছিলে ফাৰ্ষ্ট ফেজ। অ'কে, ফাৰ্ষ্ট ফেজ এইটো আপোনাৰ হৈ যাব আমাৰ নিউ দিল্লী, তাৰপিছত মুম্বাই, তাৰপিছত আমাৰ বেংগলুৰু আৰু ভুৱনেশ্বৰ। ঠিক আছে, এইকেইটা মানে চিটিত এইটো প্ৰথমতে ফাৰ্ষ্ট যিটো ফেজ আছে সেইটো আৰম্ভ কৰা হৈছে। লাহে লাহে তাৰপিছত অন্যবোৰ চিটিত লৈ যাব, গুৱাহাটীতো আহিব লাহে লাহে। চ' প্ৰথম ফেজত কোনে কোনে হেৰি কৰিছে, কোনকেইটা বেংকে ভাগ লৈছে? SBI, ICICI, অ'কে ICICI, তাৰপিছত য়েছ বেংক, এইখিনিয়ে ভাগ লৈছে প্ৰথম ফেজ। চ' নেক্সট কুৱেশ্যনটোলৈ যাওঁ। নেক্সট কুৱেশ্যনটো আপোনাৰ আছে ৰিচেণ্টলি হুইচ অফ দ্য ফলোয়িং কাণ্ট্ৰিজ এজুম দ্য প্ৰেচিডেঞ্চি অফ UN ছিকিউৰিটি কাউন্সিল? ৰিচেণ্টলি তলৰ কোনটো কাণ্ট্ৰিয়ে UN ছিকিউৰিটি কাউন্সিলৰ প্ৰেচিডেণ্ট হৈছে? অ'কে, চ' UNৰ যিটো ছিকিউৰিটি কাউন্সিল আছে UN ছিকিউৰিটি কাউন্সিলত আপোনালোকে জানে 5টা পাৰ্মানেণ্ট মেম্বাৰ আছে আৰু বাকী নন পাৰ্মানেণ্ট মেম্বাৰ। অ'কে, আৰু নন পাৰ্মানেণ্ট মেম্বাৰবোৰ কি হয়? 2 বছৰৰ কাৰণে থাকে, ৰাইট। আৰু যিখিনি নন পাৰ্মানেণ্ট মেম্বাৰ থাকে তেওঁলোকে প্ৰেচিডেণ্ট হয়, মানে অলপ প্ৰতিটো মাহে চেঞ্জ হৈ থাকে। চ' ইণ্ডিয়া আপোনাৰ 2021 পৰা 2022 ডিচেম্বৰলৈকে আছে, 2021 জানুৱাৰীৰ পৰা। আৰু 2021 আগষ্ট মাহত প্ৰেচিডেণ্ট হৈছিলে আৰু 2022 এই ৰিচেণ্ট ডিচেম্বৰ মাহত প্ৰেচিডেঞ্চি পাইছে ইণ্ডিয়াই। অ'কে, চ' নেক্সট কুৱেশ্যনটো আমি ৰিচেণ্টলি হুইচ অফ দ্য ফলোয়িং কোম্পানী হেজ এনাউন্স that it will set up a solar wind hybrid power project in Maharashtra and Karnataka. Solar wind আপোনালোকে দেখিছে, solar আৰু wind মানে পাৱাৰ প্লেণ্ট যিখিনি আপোনালোকে নিশ্চয় আপোনালোকৰ এটা আইডিয়া আহিছে, এটা ইমেজ আহি আহিছে। চ' solar wind hybrid power project এইটো ৰিনিউৱেবল এনাৰ্জি চ'ৰ্চত পৰে। কোনটো কোম্পানীয়ে ছেটআপ কৰিছে? চ' ইয়াৰ যিটো শুদ্ধ উত্তৰটো হ'ব সেইটো হ'ব আপোনাৰ এমাজনে ছেটআপ কৰিছে। এমাজনে ভালেখিনি ৰিনিউৱেবল এনাৰ্জিত মানে ইনভেষ্ট কৰি আছে আৰু এই যিটো প্ৰজেক্ট আছে এইটো 300 মেগাৱাটৰ হ'ব। অ'কে, এইটো 300
মেগাৱাটৰ হ'ব নেক্সট কুৱেশ্যনটো আমি চাওঁ ৰিচেণ্টলি NPCI নেশ্যনেল পে'মেণ্ট কৰ্পৰেশ্যন অফ ইণ্ডিয়া হেজ এক্সটেণ্ডেড ডেডলাইন ফৰ UPIs আপোনালোকে UPI ইউজ কৰা সকলোৱে গুগল পে' ফোনপে' সকলোৱে নিশ্চয় ইউজ কৰিছে এইবিলাকে কোৱা হয় UPI কিন্তু এইবোৰ থাৰ্ড পাৰ্টি অ'কে এইবোৰ কোৱা হয় থাৰ্ড পাৰ্টি এপ প্ৰভাইডাৰ আৰু NPCI হ'ল ইয়াৰ মানে মেইন যি মালিক ক'ব গ'লে মালিক যি সেয়া হৈছে NPCI UPI থাৰ্ড পাৰ্টি এপ প্ৰভাইডাৰবোৰক কৈছে যে আপোনালোকৰ মাৰ্কেট কেপ যিমান আছে সেইটো কমাই দিব লাগে মানে মনোপলি যাতে নাহে যেনেকৈ মেক্সিমাম আমি গুগল পে' ইউজ কৰোঁ চ' 100% ট্ৰানজেকশ্যন যদি গুগল পে' হৈ যায় 90% যদি গুগল পে' হৈ যায় চ' মনোপলি আহি যাব না চ' সেইটো যাতে নহয় প্ৰতিটোকে কিমান পাৰ্চেণ্টলৈকে কেপ কৰিব কৈছে সেয়া ইয়াৰ যিটো শুদ্ধ উত্তৰটো হ'ব সেইটো হ'ব 30% অ'কে চ' আপোনালোকে নিশ্চয় এইখিনি বুজি পাইছে আজিৰ কাৰেণ্ট এফেয়াৰ্ছ এইখিনি আছিল আৰু আপোনালোকে মোৰ কাৰেণ্ট এফেয়াৰ্ছ ছিৰিজটো মানে মিছ নকৰিব ডেইলি দি আছোঁ আৰু আজি আমাৰ 4-5 নম্বৰ দিন অলৰেডি ভিডিঅ' ভালেখিনি দিয়া হৈছে আপোনালোকে বাকীখিনি ভিডিঅ' আপোনালোকে চাব বুলি মই আশা ৰাখিছোঁ আৰু এইখিনি পৰীক্ষাৰ মানে পৰীক্ষাৰ ফালৰ পৰা আমাৰ বহুত ইম্পৰ্টেণ্ট হয় আৰু চাওক আপুনি যদি একেদিনাই 6 মাহৰ কাৰেণ্ট এফেয়াৰ্ছ কৰিব যায় তেতিয়াহ'লে আপোনাৰ কাৰেণ্ট এফেয়াৰ্ছ হয়তো একেদিনা 6 মাহৰ কৰিলে কিন্তু তাত গোটেইখিনি কভাৰ নহ'ব আৰু কভাৰ হ'লে আপোনাৰ মনত নাথাকিব কিন্তু ডেইলি যদি আপুনি 5 মিনিট সময় দিয়ে মোৰ লগত তেতিয়াহ'লে আপোনাৰ কাৰেণ্ট এফেয়াৰ্ছটো বহুত ষ্ট্ৰং হৈ যাব অ'কে চ' আজিলৈ ইমানে আছিলে ভিডিঅ'টো বাই কেনেকুৱা লাগিলে কমেণ্ট বক্সত জনাব আৰু কি ইমপ্ৰুভ কৰিব পাৰিম সেইটো আপোনালোকে কমেণ্ট বক্সত জনাব চ' থেংক ইউ লগ পাম কাইলৈ আকৌ 5 বজাত